Namaskar, my Swaradi, Apnoke Sciences, such the reality are a Muhuta, a big breaking lawyer, Sesta Kurso. Baro Epilot, Treaty of Porcha, Nirbason or Otikusana, Jarikora Hobo, Etimote, Nirbason Ayuke, Kentio Porcha, a cock, Nijuki disabled Zanipopago says, Yetuja, Lukova, Nirbason of Clot, Top Professor Hakok, Biroti, Homostia, Homostia, Go, Nirbason, Prosad, Bosto Hopressa, Hakok, Biroti, Neta, Palineta, or Zihetu, Ohomotiba, Lukova, Nirbason, Tinita Porcha, Asolote, অনুষ্ঠিত কৰা হ'ব প্ৰথম পৰ্যায়ৰ নিৰ্বাচন 19 এপ্ৰিল দ্বিতীয় পৰ্যায়ৰ 26 এপ্ৰিল আৰু 7 মে'ত অনুষ্ঠিত হ'ব তৃতীয় পৰ্যায়ৰ নিৰ্বাচন আৰু ইতিমধ্যে প্ৰথম আৰু দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ মনোনয়ন দাখিল পৰ্ব শেষ হৈছে আৰু 12 এপ্ৰিলত নতুনকৈ তৃতীয় নিৰ্বাচনৰ বাবে অধিসূচনা জাৰি কৰা হ'ব বুলি জানিব পৰা গৈছে আৰু ইতিমধ্যে নিযুক্তি দিয়া হৈছে কেন্দ্ৰীয় পৰ্যবেক্ষক নিৰ্বাচন আয়োগে ইতিমধ্যে নিযুক্তি দিছে কেন্দ্ৰীয় পৰ্যবেক্ষকক এই মুহূৰ্তত আমি সবিস্তাৰে খবৰৰ সবিশেষ লৈনৰ চেষ্টা কৰিছো এই মুহূৰ্তত আমি ডাঙৰ খবৰ লৈ আনিছো 12 এপ্ৰিলত যিহেতু জাৰি কৰা হ'ব তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ অধিসূচনা কেন্দ্ৰীয় পৰ্যবেক্ষক নিযুক্তি কৰা হৈছে নিৰ্বাচন আয়োগে নিযুক্তি দিছে কেন্দ্ৰীয় পৰ্যবেক্ষক আৰু গুৱাহাটীৰ পৰ্যবেক্ষকৰ দায়িত্ব IRS বিষয়া টিজে সিংসনক প্ৰদান কৰা হৈছে বুলি জানিব পৰা গৈছে কুকৰাছৰ পৰ্যবেক্ষক হিচাপে নিযুক্তি দিয়া হৈছে IRS বিষয়া ভি শ্ৰীধৰক লগতে বৰপেটাৰ পৰ্যবেক্ষকৰ দায়িত্বত আছে IRS বিষয়া কপিল মণ্ডল ধুবুৰীৰ পৰ্যবেক্ষক হিচাপে নিযুক্তি IRS বিষয়া কপিল কুমার সিংক দিয়া হৈছে আৰু 7 মে'ত অনুষ্ঠিত হ'ব তৃতীয় পৰ্যায়ৰ নিৰ্বাচন যিহেতু তিনিটাকৈ পৰ্যায়ত লোকসভা নিৰ্বাচন এবাৰ অনুষ্ঠিত হ'ব ৰাজ্যত আৰু ৰাজ্যৰ চাৰিটাকৈ লোকসভা সমষ্টিত 7 মে'ত তৃতীয় পৰ্যায়ৰ নিৰ্বাচনত ভোটগ্ৰহণ হ'ব বুলি জানিব পৰা গৈছে আৰু দেশৰ 13 ৰাজ্যৰ 105টা সমষ্টিৰ বাবেও পৰ্যবেক্ষক নিযুক্তি দিছে নিৰ্বাচন আয়োগে এই মুহূৰ্তত আমি পলিটিকেল ব্ৰেকিং লৈনৰ চেষ্টা কৰি আছো 12 এপ্ৰিলত জাৰি কৰা হ'ব তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ অধিসূচনা যিহেতু প্ৰথম আৰু দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ অধিসূচনা ইতিমধ্যে জাৰি কৰা হৈছে আৰু মনোনয়ন দাখিল পৰ্ব সামৰণি পৰিছে আৰু অহা 12 এপ্ৰিল তাৰিখে জাৰি কৰা হ'ব তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ অধিসূচনা আৰু কেন্দ্ৰীয় পৰ্যবেক্ষক ইতিমধ্যে নিৰ্বাচন আয়োগে নিযুক্তি দিছে আমি পুনৰবাৰ কৈ আছো গুৱাহাটীৰ পৰ্যবেক্ষকৰ দায়িত্বত আছে IRS বিষয়া টিজে সিংসন কুকৰাছৰ পৰ্যবেক্ষক হিচাপে আছে IRS বিষয়া ভি শ্ৰীধৰ বৰপেটাৰ পৰ্যবেক্ষকৰ দায়িত্বত আছে IRS বিষয়া কপিল মণ্ডল আৰু ধুবুৰীৰ পৰ্যবেক্ষক হিচাপে নিযুক্তি দিয়া হৈছে IRS বিষয়া কপিল কুমাৰ সিংক আৰু 7 মে'ত অনুষ্ঠিত হ'ব তৃতীয় পৰ্যায়ৰ নিৰ্বাচন ৰাজ্যৰ চাৰিটাকৈ লোকসভা সমষ্টিত হ'ব ভোটগ্ৰহণ আৰু দেশৰ 13 ৰাজ্যৰ 105টাকৈ সমষ্টিৰ বাবেও পৰ্যবেক্ষক নিযুক্তি দিছে নিৰ্বাচন আয়োগে